বিশ্বৰ ভিতৰতে জনপ্ৰিয় মেছেজিং এপ WhatsApp যোৱা কিছুদিন ধৰি বেছিকৈ ব্যৱহাৰ হবলৈ লৈছে, যাৰ ফলত সাধাৰণ মেছেজিং এপ ব্যৱহাৰ এতিয়া প্ৰায় নাইকিয়া হৈছে বুলিয়ে ক'ব পাৰি। কিছুমান এনেকুৱা ফিচাৰ্ছ আছে যি নেকি বহুতেই কামত আহে, যদিও কিন্তু বহুতেই নাজানে। যেতিয়াই WhatsAppক ফেচবুকে ল'লে তেতিয়াৰ পৰা নতুন নতুন ফিচাৰ্ছৰ জোৱাৰ আহিছে। আজি মই আপোনালোকক এই ভিডিঅ'ত কেইটামান বহুতেই গুৰুত্বপূৰ্ণ জানিবলগীয়া WhatsAppৰ ট্ৰিকৰ বিষয়ে জনাম, যি নেকি WhatsApp ব্যৱহাৰ কৰাৰ মজাটোৱে অলপ বেলেগ কৰি দিব। মই চিত্ৰৰঞ্জনে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ এই ডিজিটেল সহায় ইউটিউব চেনেললৈকে। যদি আপোনাৰ ভিডিঅ'টো ভাল লাগে এটা লাইক কৰিব, আৰু এনেধৰণৰ ভিডিঅ' যদি আপুনি সদায় পাই থাকিব বিচাৰে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে যিটো বেল আছে বেলটো দবাই অল কৰিবলৈ নাপাহৰিব। যদি আপুনি WhatsAppকে বেছিকৈ মেছেজ কৰিবলৈ ব্যৱহাৰ কৰে তেন্তে ডেইলি হয়তো বহুতো মেছেজ আহে WhatsAppত, গ্ৰুপতেই হওক নাইবা কোনোবা লোকে কৰা প্ৰয়োজনীয় মেছেজটোৱেই কেতিয়াবা বিচাৰি ফুৰিবলগীয়া হয়। সকলোবোৰ গুৰুত্বপূৰ্ণ মেছেজ সহজতে বিচাৰি পাবলৈ এটা আপুনি ট্ৰিক ব্যৱহাৰ কৰিব পাৰে, সেইটো হৈছে শ্বেয়াৰ্ড মেছেজ। প্ৰত্যেকটো প্ৰয়োজনীয় মেছেজ এনেদৰে আপুনি ছিলেক্ট কৰিব, ছিলেক্ট কৰাৰ পাছত ওপৰতে দেখিছে যিটো ষ্টাৰ আছে ষ্টাৰ বাটনটোত ক্লিক কৰি দিব, তেতিয়া গোটেই WhatsAppৰ মেছেজবোৰৰ মাজৰ পৰা বিচাৰিবলগীয়া নহ'ব। এনেধৰণে যিমানবোৰ মেছেজ থাকিব শ্বেয়াৰ্ড কৰি ৰাখিব, যাতে আপুনি যেতিয়াই মন যায় তেতিয়াই আপুনি প্ৰয়োজন অনুসৰি সহজতে ইয়াতে ক্লিক কৰি আপুনি শ্বেয়াৰ্ড মেছেজত ক্লিক কৰি যাতে চাব পাৰে। WhatsAppত অহা ভিডিঅ' আৰু ফটোবোৰৰ বাবে আপোনাৰ মোবাইল হেং হোৱাৰ উপৰিও বিনা কাৰণত ষ্টৰেজ ফুল হৈ থাকে। গতিকে WhatsAppত অহা 5 MBৰ ওপৰৰ যিবোৰ ফাইল আছে সেই ফাইলবোৰ ডিলিট কৰিব পাৰে মাত্ৰ এটা ক্লিকত। তাৰ বাবে আপুনি 3 ডটত ইয়াতে ক্লিক কৰিব, ছেটিংছত যাব, ছেটিংছত যোৱাৰ পাছত ইয়াতে ষ্টৰেজ এণ্ড ডেটা পাব, তাৰ পাছত আপুনি ইয়াতে মেনেজ ষ্টৰেজত যাব, তাতে দেখিব লাৰ্জাৰ দেন 5 MB। ইয়াতে চাওক যিমানবোৰ ফাইল আপুনি দেখিছে ছিলেক্ট অল কৰিও নাইবা ইয়াৰ পৰা আপুনি চাই চাই এটা এটাকৈ অলাগতিয়াল যিবোৰ ভিডিঅ' আছে সেই ভিডিঅ'বোৰ ডিলিট কৰি আপোনাৰ যিটো ষ্টৰেজ হয় ষ্টৰেজটো অলপ খালী কৰিব পাৰে। তাৰপাছত বহুতেই গুৰুত্বপূৰ্ণ ট্ৰিকটো হ'ল যে কোনোবাই আপোনালৈ যদি WhatsAppত মেছেজ কৰে সেই মেছেজটো নুখোলাকৈ কেনেকৈ আপুনি চাব পাৰিব, আৰু যদি কিবা কাৰণত সেই মেছেজটো ডিলিটো কৰে তথাপিও যাতে আপুনি চাব পাৰে কি পঠাইছিল WhatsAppত, তাৰ বাবে আপোনাক মোবাইলত এটা এপ্লিকেশ্যন ইনষ্টল কৰিব লাগিব, সেইটো হৈছে WhatsApp Remove Plus। এই এপ্লিকেশ্যনটো প্লে ষ্টৰৰ পৰা ডাউনলোড কৰিব পাৰিব আৰু ডেছক্ৰিপশ্যনতো মই লিংক দি দিম, সেই লিংকৰ পৰা আপুনি ডাউনলোড কৰি ল'ব পাৰিব অতি সহজতে। এতিয়া চাওক এপ্লিকেশ্যনটো ইনষ্টল কৰাৰ পাছত আপুনি নটিফিকেশ্যন পাৰ্মিশ্যন দি দিব আৰু WhatsApp ছিলেক্ট কৰাৰ পাছত আপোনাৰ WhatsAppলৈ অহা প্ৰতিটো মেছেজ এই WhatsApp Remove Plus যিটো এপ্লিকেশ্যন হয় এই এপ্লিকেশ্যনটোতে দেখা পাব। যেতিয়াই কোনোবাই আপোনালৈ মেছেজ কৰিব WhatsApp নুখুলি ইয়াতে এনেকৈ শ্ব' এভৰিথিঙত গৈ আপুনি চাব পাৰে, আৰু যদি কিবা কাৰণত মেছেজটো ডিলিট কৰিছে তেনেহ'লে প্ৰথমতেই আপুনি এনেকৈ চুৱাইপ কৰি যিটো ডিলিট কৰা মেছেজ হয় সেই মেছেজটো ইয়াতে আপুনি দেখা পাব। আশা কৰিছোঁ নিশ্চয় ভিডিঅ'টো সকলোৱে ভাল পালে, যদি ভাল লাগিল তেনেহ'লে এটা লাইক কৰি শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু এনেদৰে নতুন নতুন ট্ৰিকৰ বিষয়ে জনাৰ লগতে বিভিন্ন জ্ঞানেৰে ভৰা টেকন'লজিৰ বা ভিডিঅ' যদি আপুনি জানিম বুলি ভাবে বা চাই থাকিম বুলি যদি ভাবে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে যিটো বেল আছে বেলটো দবাই অল কৰিবলৈ নাপাহৰিব, তেতিয়া মই দিয়া প্ৰতিটো ভিডিঅ' আপুনি সকলোতকৈ আগত পাই থাকিব। অন্য এটা বেলেগ ভিডিঅ'ত আমি আকৌ লগ পাম। ধন্যবাদ, জয় অসম।